হেল্ল' ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। এইবাৰ পূজা কেনেকুৱা গ'ল বাৰু আপোনালোকৰ? আচলতে সকলোৱে পূজা এইবাৰ সেমেকাই হ'ল, যিহেতু আমাৰ হিয়াৰমণি হাৰ্থক জুবিন গাৰ্গ আমাৰ মাজত নাইকিয়া। মোৰ পূজা চাবলৈ আহিবলৈ মন নাছিলে, কিন্তু মৰমে ক'লে মা আজি নৱমী ব'লা, নহ'লে পূজা শেষেই হৈ যাব নহয়, তাৰ কাৰণেই ওলাই আহিলোঁ। আচলতে আমি ষষ্ঠী দিনাখন অকণমান চাইছিলোঁ ৰাতি, তাৰে ক্লিপ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছিলোঁ, কিন্তু হিন্দু মিলন মন্দিৰ আমি অহা নাছিলোঁ। সেইকাৰণে প্ৰথম ইয়ালৈকে আহিলোঁ। ইয়াত প্ৰত্যেকবাৰে এনেকুৱা থিমেই কৰে, ভাল লাগে বাৰু চাই পেলাই। আমি স্কুটিখন লৈ আহিব বিচাৰিছিলোঁ জানেনে, কিন্তু বৰষুণ আহি গ'ল যে গাড়ীখন লৈ আহিব লগা হ'ল। আৰু মৰমৰ পৰীক্ষাও যিহেতু আছে, স্কুটি লৈ চালে সোনকাল হয় যে, সেইকাৰণে ভাবিলোঁ পটকে গৈ পটকে গুচি আহিম, কিন্তু নোৱাৰিলোঁ, বৰষুণ দিলে। কিন্তু পূজাস্থলী আহি পাওঁ বৰষুণ বেছিকৈ দিয়াই নাছিলে, দুটোপমান দিওঁতে বৰষুণ গুচিয়ে গ'ল। কিন্তু ভয়তে আমি গাড়ীখন লৈ আহিলোঁ, কিন্তু বহুত দিগদাৰ হয় গাড়ী লৈ আহিলে, বিশেষকৈ পূজাত বহুত দূৰত গাড়ী থৈ খোজকাঢ়ি আহি পেলাই আমি চাব লগা হৈছে। কি কৰিম, উপায় নাইকিয়া। পূজা চাই বহুত ভাল লাগিছে জানেনে। আৰু ইফালে এয়া আমি এইখন চাইছিলোঁ ষষ্ঠী দিনাখন, বেংগলী পূজা বাৰী যে, তথাপিতো বোলো আহিছোঁ যেতিয়া এপাক চাই যাওঁ। আৰু ইয়াতো ইমান ভক্তৰ সমাগম হৈছে, মানুহৰ যে বহুত ভাল লাগিছে। পূজা বুলি ক'লে যদি ৰিঙা ৰিঙা হৈ থাকে বেয়া লাগে মানুহ নাথাকিলে, কিন্তু মানুহ বহুত হৈছে। এয়া চাওকচোন, ভিতৰত ইমান মানুহ হৈছে। আৰু তাৰ পৰা আহি পেলাই আমি বেলেগ এটুকু জেগাত পূজা চালোঁ। তাতে মোৰ বেষ্ট ফ্ৰেণ্ডক লগ পালোঁ নহয়, গীতা। তাইক বহুত বছৰ লগ পোৱা নাছিলোঁ, বহুত কথা পাতিলোঁ তাইৰ লগত। আৰু পূজা বুলি ক'লে কিবা এটা খাবও মন যায়, মৰমৰ ম'ম' খাব মন গ'ল। মই গাড়ীৰ ভিতৰতে আছোঁ, ওলাই নগ'লোৱে। আৰু সি কিবা চিকেন পকোৰা নে তেনেকুৱা আনিলে, মই নাখাওঁ, জোৰ কৰি এপিচ মোক সি খুৱাই দিছে। আৰু এনেকৈ অলপ সময় আমি পূজা চালোঁ। তাতে দুৰ্গামাৰ প্ৰসাদ হিচাপে খিচিৰি আৰু হালোৱা দিলে, বহুত ধুনীয়া বনাইছিলে, খাই বহুত ভাল লাগিলে। আৰু সকলো ঠাইতে জুবিন গাৰ্গক পূজাস্থলীত এয়া শ্ৰদ্ধাঞ্জলি জনাইছে আৰু গানো লগাই আছে। জুবিন গাৰ্গক শুনিলে মোৰ চকু পানী ওলাই গৈছে জানেনে। এইবাৰ পূজা সঁচাকৈ ভাল নালাগিলে, যিহেতু আমাৰ মৰমৰ জুবিন গাৰ্গ লগত নাইকিয়া যে। আজিলৈ আহিছোঁ দিয়ক, পুনৰ লগ পাম।